কোনোদিন মোৰ আইতাই পঢ়াশালী দেখা নাই, শুনা নাই পৃথিৱীৰ বহুত খবৰ। দুমাইল দূৰত থকা আমাৰ ঘৰৰ বৰ দৈতৰ ঘাট, তাৰ দূৰে দূৰে বিখণ্ড গভীৰ শ্যামলিমা, আইতাৰ বাবে পৃথিৱীৰ শেষ সীমা। তাৰ সিপাৰত যত যি বিস্ময় আছে সাগৰ নগৰ বন্দৰত, বিশাল ভূপন ভৰা অগণ্য বিচিত্ৰ নৰনাৰী, অদ্ভুত আশ্চৰ্য কাৰিকৰী, আইতাৰ চেতনাত সেইবোৰৰ নাই কোনো ঠাই, শাস্ত্ৰতো উল্লেখ তাৰ নাই। চিনাকি পৃথিৱীখনি আমাৰ আইতাৰ নিচেই এধান মাটি, সীমাতাৰ এফালে মোমাই ঘৰ, আনফালে লুইতৰ ঘাট, কটকিতে ঘটনা দিয়া কতে তাৰ মানুহ উপজে আৰু মৰে নৌপানী বহাদি বাঢ়ি আহে, শিশুৰী দেহত দীপ্ত যৌৱনৰ দ্বাৰা, বসন্ত সন্ধ্যাই কৰে আত্মকৰা প্ৰেমিক হৃদয়। মাজে মাজে ধোঁৱা উৰে পিতাপ দুখৰ ধোঁৱা, নদীৰ পাৰৰ শ্মশানত গ্ৰীষ্মৰ দুপুৰ বেলা ক্ষীণ কুকুৰৰ কৰুণ মাতত সময় থমকি ৰয়। এই জীৱনৰ বহু কথা আইতাৰ আধাৰিত, কিন্তু আইতাই জানে বহু সাধু কথা। কি মধুৰ স্মৃতি সেইবোৰ সময়ৰ, এতিয়াও সঁচা আছে মোৰ হৃদয়ৰ গোপনতলী। বহুত এতিয়াও সঁচা আছে মোৰ হৃদয়ৰ বহুত দূৰৰ পৰা অচিন বতাহ আহে বৈ, চোতালত পাতি পাৰি জহৰ দিনত থাকি গৈছে, চোতালত পাতি পাৰি জহৰ দিনত জাৰৰ গধূলি জোহালত আইতাই সাধু কয়, আৰু মোৰ বিস্ময় বিমুগ্ধ শুনি কুন্দুৰ গুদুৰৰ নিমন্ত্ৰণ, হঠাৎ বাহিৰ হয় তাৰকালোকিত পথে পথে ৰহস্য দুখৰ জগতৰ বিচিত্ৰ। আইতাই সাধু কয় মহাভাৰতৰ, অযোধ্যাৰ শ্ৰীৰামচন্দ্ৰৰ। আইতাই সাধু কয় শুনি মোৰ বিস্ময় বিমুগ্ধ শিশুমন, শুনি কুন্দুৰ সুদূৰৰ নিমন্ত্ৰণ। কৈলাশ শিখৰস্থিত আশ্ৰমত সৰপাৰ্বতী ভীম হেনে গৰু ৰাখে, হাতৰ মুখত বাৰ্তা শুনি শ্ৰীকৃষ্ণ লহৰি আহে বহুতোৰ দ্বাৰকাৰ পৰা। লংকাত বন্দিনী সীতা উদ্ধাৰৰ বাবে যাৰে সাগৰ সংকাশ সেনা, সেইটো বান্ধে সমুদ্ৰত সেই দূৰ ছায়াম্লান জগতৰ সাধু কয় আইতাই। জীৱনত কোনোদিন মোৰ আইতাই পঢ়াশালী দেখা নাই, পাৰ হোৱা নাই কোনোদিন নিজ গাঁৱৰ ঠেক সীমা, কিন্তু তেওঁ জানে কত দূৰ সমুদ্ৰৰ অগাধ নীলিমা, অনন্ত শুভ্ৰতা এই চিৰতুষাৰৰ সমুদ্ৰ হিমাচল ভাৰতবৰ্ষৰ ক'ত সিবোৰৰ অৱস্থান। ভূগোলত আইতাৰ নাই সেই জ্ঞান, কিন্তু তেওঁ জানে নিজ হাতৰ ৰেখাৰ দৰে আপোন চিত্ৰত নামহীন ই দেশৰ জনপদ, নদ নদী অৰণ্য পৰ্বত, আত্মাৰ আৱাস ভূমি চিৰন্তন বিশাল ভাৰতবৰ্ষ আইতাই হৃদয়ত কৰিছে তাক। মই আৰু বেছি